এলাকায় আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নেহি টিভিএস আপাচি আরটিআর জুনিয়র হরলিক্স আৰু গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্স। চুলি নহলিও ভোলা দাদা বোলে যতীন বৰা আৰু তপন দাসৰ দৰে থৌগা মানুহ হয়তো কোনোবাই নষ্ট চৰিত্ৰ নাৰীৰ পাক চক্ৰত পৰিব বুলি মোৰ মস্তো ভয় লাগে হে। আমাৰ বাবা হেনাই নহয়ে, বাবাৰ কথা হেংকে নকবি, ঠক নামাৰি দিম। দেখছি মাৰ ব্যৱহাৰ, কালিয়ে যাবি নেকি? কালি যতো যাবাই লাগিব দা। ও অঞ্জন ভাগিনে কমতে কালি যায়, দুই একদিনতে ট্ৰেইনিং জইন কৰিব লাগিব। মালতীয়ে ভোলাক ইমানেই ভাল পায় যে ভোলাৰ ভিতৰতে পৃথিৱীৰ সুন্দৰ সুন্দৰ মানুহবিলাক সোমাই থকা দেখে। তাইৰ প্ৰেম কোনোবাই আজৰি নিব বুলি তাই শংকিত হৈ থাকে। মনচন কিবা গহি নৈ গেল। এতিয়া চুতীয়া মাষ্টৰ আগত কোনখন মুখ লৈ ওলাম? এতিয়া চুতীয়া মাষ্টৰ তাইক পচন্দ কৰিছে আৰু তাই পচন্দ হৈছে বুলি কোৱাৰ কাৰণেহে পচন্দ হ বুলি কোৱা নাই ৰব। মা দেউতা আছে, আপোনালোক আছে, আপোনালোকে যি কৰে তাকে হ'ব বুলিহে কৈছে। কিন্তু ফাইনেলি সেইটো হ'লগে জানো? কালিৰ পেৰে আভাগাত নাপুই এনাই পাব, এখন গাঁৱত নাপুই, আহি থাকিম মাজে মাজে। যাব যাব বুলি কৈ থাকে, হলিও এনকে যি যাবা অলব মই ভাবাই নাছিলো। গোটাই উহাতে যাবা ওলা নাই দক, ও বহুদিন আগৰ পেৰে যাম যাম বুলি কৈ আছে। ইতা কালি যাম, মাই তই ভালকে দেখবি, ও তুমিও ভালকে দেখবা, গুৰুয়ে অলপ চকু কাণ দিব। ঐ ইফালৰ চিন্তা কৰিব নালাগে ৰ, এ তোক লৈহে চিন্তা হৈছে। মোক লৈ ইমান চিন্তা কৰিব লগা নাইহে একো, আমি চালো মানুহ না, বিন্দাছ চলি যাম। তই চালো হৈ ৰ, গাঁৱতহে চালো, টাউনত বুৰ্ব হৈ যাবি। টাউনৰ আকৌটা সৰু চলিয়ে অ বিক্ৰী কৰি দিব ফল। কিনো কোৱেহে গুৰু, ইটা গোটে যাবা দিবাই ভয় সোমাই গেল। সৰু চলি মাইদি আৰু বেচবু ইমান বাগুৰাক তেল খোৱা চলি জন্ম দে মাক পিতাকে। ওৰ কি কোৱা, গুৰুই কিবা এটা ভাবি এনে উদাহৰণ এটা দিছি, মোক লৈ বেছি চিন্তা কৰিব নালাগে আকৌ। তোক লৈ চিন্তা কৰা নাই, কথা হ'ল তই ইয়াতে কিৰা খাই যাব লাগিব। কি হে গুৰু? অ সেইটো কিৰা নাখালি তোক আমি পাৰ্মিশ্যন দিবা নোৱাৰো। অনা কি কৈ হে, কি কিৰা খাবা দিলাখে? খাব ৰব খাব ৰব, ঐ তই বাহিৰক যাবি বুলি হাৱা বৈৰাকৰ মাথা গৰম হৈ আছে, তালুই দি জুই বৈ আছে। হৈ মাই হৈতো ইটা পেচাৰ উঠি আছে না গোটাই মোৰো মুচুৰ গৰম উঠি আছে। ঐ ইটা দোকান হাত দৌৰে মূৰত দি, ঐ এংকে নথাকে ৱাই থলো দেওক। অ আৰু শুন, আই নুগুচাবি, হাত নুগুচাবি, গৰম পাইছা না? এই হাত নুগুচাবি বুলি কৈছো আই, ইটা এনাই ঠাণ্ডা ঠাণ্ডা লাগি আছে কিন্তু। ঐ ইটা কি ৰাখা কৈ যাবি, আজিৰ পৰাই মই মদ নাখাং, যদি মদ খাং তেনেহ'লে মোৰ তিৰিটো আৰু মোৰ মায়েৰ মূৰা চবে খাম, কওক আজিৰ পৰাই। আজিৰ পৰাই মই মদ নাখাং, মই মদ নাখাওঁ, যদি মদ খাং, যদি মদ খাওঁ মোৰ মাই, মোৰ মাই আৰু মোৰ তিৰিটো, আৰু মোৰ তিৰিটোৰ মূৰা খাব, মূৰা খাব, আৰু ৰ কিবা হে কম, মূৰা ডগ্ৰি চবে খাব, মূৰা ডগ্ৰি চবে খাব। অ কিবা জৰুৰী কথা আছিল ছাৰ? জৰুৰী কথা মানে মাৰ ফোন। অমা ক, অ মই জনাম দে জনাম দে। না নাই মণ্ডলাৰ ঘৰতে বহি কথা পাতি আছোঁ। হা হা হেল্ল' হেল্ল' এ কাঠ খাই গ'ল। মোৰ বিয়া ঠিক হোৱা বুলি শুনি মাহঁতে বৰ আনন্দ পাইছে। এক মিনিট, অমা ক ক ক, মই শুনি আছোঁ দে ক। নাই অ' ইয়াত নেটৱৰ্কৰ বৰ প্ৰব্লেম অ'। এক মিনিট এক মিনিট ৰহ, মই বাহিৰলৈ গৈ আছোঁ ৰহ। কি হ'ল এতিয়া এই মানুহজনক? নিগেটিভ এনচাৰটো মই কেনেকৈ দিম কোৱাচোন দোস্তি? ঐ ৰা, তোমাৰ ভতিজীও বুঢ়ী হ'ল, আমাৰ চুতীয়াও বুঢ়া হ'ল,
এইবাৰ দুইজনে দুইজনৰ মনৰ মিল হৈছে বুলি শুনি মনটো বৰ ভাল লাগিছিল। ভাবিছিলোঁ এইবাৰ কিবা প্ৰকাৰে হ'লেও চুতীয়াৰ বিয়াখন হ'ব। পিছে কিডাল হ'ল, সেইটোৱে হ'লগৈ এতিয়া। মই বৰ লাজত পৰিলোঁ হে দোস্তি, কি কৰা যায় এতিয়া? চিধা চিধিকে কৈ দিয়া। মই নোৱাৰিম হে, প্লিজ মোৰ হৈ তুমিয়ে কৈ দিয়া না। কি কোৱা হে, মই কোন সতে কম, কোৱাচোন দোস্তি। মায়ে বোলে কোনোবাজনক মাতি আনি বিয়াৰ দিনো চোৱালে। আলহী অতিথিৰে বোলে ঘৰখন একেবাৰে ভৰি পৰিছে। ঘৰত গাঁওখনত মোক বহুতে বৰলা বুলি মাতে। আটাইৰে বোলে ভীষণ উৎসাহ, বৰলাৰ বিয়া, বৰলাৰ বিয়া বুলি গোটেই গাঁওখন একেবাৰে ৰজন জনাই আছে। মহন্ত দা, ছাৰ, আপোনালোকে ইমান গহীন হৈ আছে যে, কিবা প্ৰব্লেম? নাই নাই, মানে এই দুষ্টিয়ে প্ৰেমলতাৰ কথা কৈ কৈ দুখ কৰি আছে। অ' দাতেৰি, তুমি ইমান কিয় দুখ কৰিছ হা বাই? নকৰো দে দুখ, কিয় কৰিম হে? বাপা আহাৰ ভাল হওক, মই আৰু দুখ কৰি অমংগল মাতিম না। দুখ নকৰবা হা পেহী, কামক যাম। আমাৰ বন্দোবস্তটো কি হ'ব এ বাপা? অ' কিহৰ বন্দোবস্ত হা বাই? আমাৰ দৰে এটা বন্দোবস্ত আছে ৰবা, তুমি নাজন, সি জানে। কিহৰ বন্দোবস্ত হা পেহী? মই পাৰিছা হগ্নে সমৰণ নহ। মানে পেহী, কিহৰ বন্দোবস্ত? মই পাহৰি গৈছোঁ হা। মই মৰিলিবলে তই মোৰ মুখত জুই দিবিয়ে। এ কৰ কি কথাগিলা কহা বাই? বহু বছৰ আগৰে বন্দোবস্ত দে বাপু। দিনটো মোৰ তিনিতে 70 বছৰ হ'ব লাগিব। 70 বছৰ বুঢ়া, আৰু তোমাৰ 100 বছৰ, 110 বছৰ হ'ব লাগিব। হ' বাপু, ই চাকৰি জাগাত থাকোঁতে যদি মোৰ কিবা এটা হয় তাক কিন্তু ৰখবা। ই হাতত তেৰ নদী পাৰ হৈ থাকক, মোৰ শৰীৰৰ গন্ধলৈ যাওক, ই মুখত জুই নেদলি, ফলাই লগত নাথখিলি, মোৰ শৰীৰত কিন্তু জুই লাগবান নহয়। হেই বুঢ়ী, কৰ কি ফালতু কথা গেলা ভুগি থাকা, এটা কোনোবাই থাকে নেকি? হেল্ল', সেনকে যাব নোৱাৰা? আচ্ছা, এই পেহেৰে তোক নিজৰ চলিৰ নিচিনা মৰম কৰে না? মই নিজৰ মাইদেউৰে মৰম কৰোঁ পেহী। তে মায়েৰে, মায়েৰে মানে এই পেহেৰে মূৰত ধৰি তই কিৰা খা, তাতে যাই মদ নাখাওঁ বুলি, আৰু তাতে যাই যদি তই মদ খা, এই পেহেৰে মূৰা তই চবে খোৱা নহ'ব। বোলাই মাক আৰু মালতীৰ মূৰত ধৰি কিৰা খাইছি? ই এগলা কুবস্তু এৰবা নৰে হে বাপু। পাৰিবা পেহী, তোমাৰ মূৰত ধৰি শপত খাইছো, একো বস্তু মই নাখাওঁ। গাঁওখনত গোটাই সৰু সৰু চুলুং চলি বহুত অলছি, ফালতু গোটাই চলি মাখা হয় না নহয় কচোন? কথাবোৰ তই ঠিকেই কৈছ। মালতী বৈনীৰে আবেৰি না, কোনোবা চুলুং চলি বৌ বৌকে মাতি গোটাই মায়া লগাব, সেইটো চাবি তই। কান্দা দিয়াটো কাল লাগ না, সেৱাটো কৰাই কিবা কান্দা নলে গেলে দে। হ'ব দে, লিহল হল, বন্ধ হল লিহল ইটা। খালি মা আৰু মই মাৰা যাব লাগিব গোটাই। কিয় হামা কিৰা কিৰায়ে? মদে এৰ কিৰা বিশ্বাসে নহয়ে। অহিংকে নকপা, এইটো কিৰা এইবাৰ মস্ত কৰা হৈছে জান না, এইটো কিৰা আৰু মুঠেও ভাঙবা নৰ। দেখচোন কি ওৱে সোমাত দেখা যাব, সেইফলত দেখি নাচাওঁ ইয়াৰ। এও না, ইটা তোমাক 1 মাহত দিয়া দিলোঁ, পিছত আহি থাকিম, দিয়া দি থাকিম, এই ধৰ্মক এই মাহটো ৰেখবা। তানে বিপদে গুৰুক ক'বা, ছাৰকো ক'বা পাৰিবা, অ মিহিগুৰমাৰ অনবৰতে দিয়া পৰামৰ্শ লৈ থাকিবা, মাইৰ লগত মিলা মিছাকে থাকিবা। এখনি কথা মাইকো ক'ব, মাইক হৈ গৈছি, তোমাকো ক'লোঁ, কথা হেৰফেন নকৰিবা কিন্তু। অ আৰু এটা কথা দে, কালি যাবাৰ বস্তুত কিন্তু কান্দা কান্দা নকৰিবা একদম। অ দা ঘুমাইতা।
এই রাতে মই ইমান বুঝালো বোলো কান্দা কাটা নকরবা মোর মন তো দুর্বল হব কান্দা নাই ডক নাগান্দি কি কুছ এনাই নাও মান আখলি যাবাও জু কিন্তু তুমি কেন চ তোমাক দেখা পাইতে মাই কাইব মই কি হুগত থাকি পছু কি হুগত যাম মই হব মই কান্দা বন্ধ করলো ডক মাই বা কি করি আছে মই চাওগে রব মাই যদি কান্দি আছে হাক দিবা লাগবো দো মিলামিশাকে থাকবি দে বাবা থাকিম দা এতে করার দরে তাতে দো কাইজা নকরবি নকরু দা ভোলা রুচি না হল রব একবার মিহিরামক বাদ দিয়া হো রবা যা ও আমার মাই দিয়ারও মাত দিব তো ও মাই কান্দা কাটা করে নাখিব আপনি আর মা কান্দা কাটা করে থাকলি বলে মাই দিয়ে দুর্বল হব কিবা কারণ যাবা নলি গোটাই সর্বনাশ হব যাও বলতে যাব ওলালি খবর আহিল যাবা লাগা হলে যা যা কিবা এটা গতি লাগে যদি লাগক আর একটা কথা দেই গই পোৱাৰ লগে লগে যদি কিবা কারণ ফোন নম্বর চেঞ্জ হয় জনাবি কিন্তু আর একটা কথা দেই তহত কিন্তু মূল বিয়াত থাকিব লাগিব তোর বিয়াত আমি নাহিম তাকে তো কইছো তহত দুটা না থাকিলে মূল বিয়া কেনেকে হব কইছো এই আহিম আহিম এ বলে আ তই যাই থাকছু মায়ের লোড কিবা এটা কথা আছে যা আহু দে যা চাও মি গুরমা তই মোর ঘর খান চাবি সেটু মই নকও কিবা বেলেগ কবি সঁচা কথা কি জানা না গাঁওখানত গোটাই সৰু সৰু চুলুং চলি বহুত অলছি ফালতু গোটাই চলি মাখা হয় না নহয় কচোন হয় হয় কথাবোৰ তই ঠিকেই কৈছ মালতী বৈনীৰে আবেৰি না কোনোবা চুলুং চলি বৌ বৌকে মাতি গোটাই মায়া লগাব সেইটো চাবি তই কৈ দিবি হলা এলি ঘূলি দিব আহো দেই বল অবিন্দ মোক এটা বস্তু লিখি দখে কি বস্তু তোমাৰ পৰীক্ষাৰ বাবে মোৰ ফালৰ পৰা হিয়া ভৰা শুভেচ্ছা জনালো ইংৰাজীত নে নহয় হে অসমীয়াত মাই ডিয়াৰ আলছা মানুহ না চাকৰি পোৱাটো পাবো পোৱা চাকৰিটো বা ৰাখিব পাৰে নে নৰে তাকেহে চিন্তা কৰি আছো পোৱা চাকৰি ৰাখিব নল্লি তথা মোক ভঠা কৰি গুচি আহিব কিয়লা গোটেইটো একেবাৰে থম থম মদন গোপাল হৈ বহি আছা যে
মনটো বৰ ভাল নহয় হে দোস্ত। অ কিয়? এই ভোলাকে এপা গলগে যে। হা? কি? হৰা, উগ্ৰপন্থী গুলিত গলে কিবা দুৰ্ঘটনা? তুমি ধেমালি কৰিছা নহয় জানো দোস্তি? সঁচা কথা ক'বলৈ গ'লে সিহঁত দুটাই যেতিয়া ভৰি হালত গোপা মাৰি ধৰিলে, সিহঁতো কৰি লৈ মাত সাৰ লগালে, কিয় জানো মোৰ কিবা দুখ লাগি গ'লহে। অঁ হেৰি নহয় দোস্তি, সিহঁত দুটাই বাটত পাই মোকো মাত সাৰ লগাই গৈছে। যাওক দিয়া, ইয়াতো বৰ অভাৰ ৰিক্সত আছিলে। অ' বিন্দু, লাল চাহ খাব না গাখীৰ দেখাব হে? এইটো সময়ত তোৰ বিনা চেনীৰ লাল চাহে ভাল হ'ব নে কি কোৱা দোস্তি? হেৰি নহয় মইনা, এই অৰিজিনেল নে ডুপ্লিকেট বুজা নাই? মানে গৰু নে পাউডাৰ গাখীৰ? গাখীৰ গৰু গৰুৰ। তেনেহ'লে এইখিনি সময়ত বিনা চেনীৰ শুদ্ধ গাখীৰৰ চাহ একাপহে ভাল লাগিব। আৰু শুনাচোন মইনা, এই গাখীৰত যদি খৰ আছে মোৰ কাপটোত এচামুচ দি দিবচোন দেই। অঁ যোৱা যা, এই যেনেকৈ কৈছে তেনেকৈ দিবি, চেনী অলপ বেছিকৈ দিবি। যা বুজিছা দোস্ত? অঁ প্ৰেমলতাই কিন্তু বৰ ডাঙৰ ভুল কাম এটা কৰিলেহে। কি হ'ল, ৰৈ আছো যে? অঁ বিন্দু, মোক এটা বস্তু লিখি দখে। কি বস্তু? তোমাৰ পৰীক্ষাৰ বাবে মোৰ ফালৰ পৰা হিয়া ভৰা শুভেচ্ছা জনালোঁ। ইংৰাজীত নে? নহয় হে, অসমীয়া। অসমীয়া মোৰ মস্ত ভুল হৈ। অ' মইনা, কাৰোবাক শুভেচ্ছা দিবা হ'বলা? মোৰ বান্ধৱী এটাৰ দাইদাকে এইবাৰ মাষ্টাৰ ডিগ্ৰী থাৰ্ড চেম দিব, হোৱাটছএপতে মেছেজ এটা দিওঁ। অ' বিন্দু দিয়ক, আপুনি লেখক, মই চাহ কৰি আনো। যা। লিখা বাচাই পানী এক গিলাচো বাকী নাখেছিল, ক'ত বা থাকে, কেংকে বা থাকে। আৰু এটা ডাঙৰ কথা হৈছে হে মাই। কি? এক ঠেৰ পেৰা এক ঠেক কাম কৰিম বুলি কৈছি, পুৱা দেৰিক গেলি ঘুমেলিটো হবান নহয়, হয় না মাই? উঠব দে সোনকালে। এনে উঠফুৰাব, পুৱা সোমা ৰাতি যদি বাইৰ গুঠি ঘুমেছি, অ' এতিয়া উঠাওঁতে দহটা এঘাৰটা বাজব। বহিছে? অঁ বহক দাদা। এনাই বহি আছো দে বাবা। এনাই বহা বুলিও ক'ব নোৱাৰে ৰব গোটাই, ও মাইদিয়াৰ কথাগিলা ভাবি দুখ কৰি আছো দক। এ ৰাম, ভোলা ডাঙৰীয়া কথা ভাবি আপোনালোকে এনেকৈ দুখ কৰি নাথাকিব। চাকৰি কৰিবলৈহে গৈছে, ইয়াত ভয় ভয়কৈ থকাতকৈ যোৱাই ভালহে হৈছে। এতিয়া আপোনালোক সবল হ'ব লাগিব। হবি দে, এই বুঢ়া কালত সবল। সেই সবলৰ কথা কোৱা নাই হে মাই, মনৰ বল বান্ধাৰ কথা কৈছি, হয় না দাদা? হয় হয়, মানসিকভাৱে সবল হোৱাৰ কথা কৈছোঁ। সেইটো সবল হৈছো ৰব, বেলেগ এটা চিন্তাতে পৰি আছো দাদা। কিহৰ চিন্তাত বা? মাইদিয়াৰ আলচা মানুহ না, চাকৰি পোৱাটো পাব, পোৱা চাকৰিটো বা ৰাখিব পাৰে নে নৰে, তাকেহে চিন্তা কৰি আছো। পোৱা চাকৰি ৰাখবা নল্লি তথা মোক ভঠা কৰি গুচি আহিব। এ আপোনালোকে অমূলক চিন্তা কৰিছে। গোটাই অমূলক চিন্তা কৰা বুলিও ক'ব নোৱাৰা দে বাবা। নাই নাই, আপোনালোকে অমূলক চিন্তাই কৰিছে, চাকৰি পালে ৰাখিব নিশ্চয়, দায়িত্ব যে পালন কৰিব চিয়ৰ। এনেই কৰিব ৰব, পুৱা ৰাতি বাইৰক উঠি যদি ঘুমই তেতিয়াহে চাকৰি আঁতলত উঠব, সেইটোহে চিন্তা লাগি আছে। আপনি যে ঠিক চাব, আমি আপনাক চাম। দাদাই কাইদাকে সেইটোৱে কৈ গেছি। কি কাইদাত কৈছি বুজি পাইছিনা? পোৱা নাই, কি কাইদাত কৈছিনো? দাদা নাটখাত আপনি কাবাৰ লগত চেনী খাব পাৰে বুলি চকু ৰাখবা দিছি। হাও ও কি হব, মনটো কিবা কেম্বা লাগি গেল হা, মাইদিয়াৰে মোক লৈ ইমান কুভাৱ ভাবি থাকে না। লাকাই আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ভিভেল সোপ, অব সমঝোতা নহীঁ, টিভিএস আপাচি আরটিআর, জুনিয়র হর্লিক্স আৰু গোদরেজ এক্সপার্ট অরিজিনাল।